হেল্ল' ফ্ৰেণ্ডছ, এছামিজ কিডছ লাৰ্ণিং হ'বলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টিত মই আমাৰ শিশুসকলৰ কাৰণে গণৰাজ্য দিৱসৰ বিষয়ে সৰু ৰচনা এখন লৈ আহিছোঁ। গতিকে ভিডিঅ'টি শেষলৈ চাবলৈ নাপাহৰিব আৰু যদি ভাল পায় তেন্তে লাইক আৰু শ্বেয়াৰ কৰি দিব। আহক তেন্তে আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ। গণৰাজ্য দিৱস ভাৰতৰ এক ৰাষ্ট্ৰীয় দিৱস। প্ৰতি বছৰে 26 জানুৱাৰীৰ দিনা আমি ভাৰতবাসীয়ে গণৰাজ্য দিৱস পালন কৰোঁ। 2021 চনৰ গণৰাজ্য দিৱস হ'ল ভাৰতৰ 72তম গণৰাজ্য দিৱস। গণৰাজ্য দিৱসক গণতন্ত্ৰ দিৱস বুলিও কোৱা হয়। 1950 চনৰ 26 জানুৱাৰীৰ দিনৰ পৰা আমাৰ সংবিধানখন সম্পূৰ্ণৰূপে কাৰ্যকৰী হয় আৰু আমাৰ দেশখন গণতান্ত্ৰিক দেশ হিচাপে স্বীকৃতি লাভ কৰে। ভাৰতৰ সংবিধানখনেই হৈছে ভাৰতৰ সৰ্বোচ্চ আইন। এই সংবিধানখন হৈছে বিশ্বৰ আটাইতকৈ দীঘল লিখিত সংবিধান। সংবিধানখনৰ খচৰা কমিটিৰ সভাপতি ডক্টৰ ভীমৰাও ৰামজী আম্বেদকাৰৰ তত্বাৱধানত 2 বছৰ 11 মাহ 18 দিনত ভাৰতৰ সংবিধানখন লিখি উলিওৱা হৈছিল। গণৰাজ্য দিৱসৰ দিনা ভাৰতৰ ৰাজধানী নতুন দিল্লীত স্থলসেনা, বায়ুসেনা আৰু নৌসেনাৰ দ্বাৰা পেৰেড প্ৰদৰ্শন কৰা হয়। গণৰাজ্য দিৱসত দেশৰ প্ৰতিখন স্কুল কলেজত পতাকা উত্তোলন কৰি ৰাষ্ট্ৰীয় সংগীত পৰিৱেশন কৰা হয়। স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত বিভিন্ন প্ৰতিযোগিতা অনুষ্ঠিত কৰা হয়। শেষত এটা কথাই ক'ব বিচাৰিছোঁ, আমি কেৱল গণৰাজ্য দিৱস উদযাপন কৰিলেই নহ'ব, সংবিধানত থকা ভাতৃত্ববোধ, ধৰ্মনিৰপেক্ষ, একতা আদি কথাবোৰ মানি চলিবলৈ চেষ্টা কৰিব লাগিব। গণৰাজ্য দিৱসৰ বহুত বহুত শুভকামনা জ্ঞাপন কৰি আজিৰ ভিডিঅ'টি সামৰিছোঁ। ভিডিঅ'টি চাই কেনে পালে প্লিজ জনাবলৈ নাপাহৰিব আৰু যদি ভাল পাইছে তেন্তে লাইক আৰু শ্বেয়াৰ কৰি দিব। লগতে আজি যদি প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাইছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলটো চুই অল কৰি দিব। ভিডিঅ'টি চোৱাৰ বাবে ধন্যবাদ।